Hello everybody, welcome to my YouTube channel. Ajir video t moi tumalor karone orthat class 10 chhatrader karone ajir video ti khubei guruttopurno keno class 10 or orthat HSLC final exam or routine to loi aisu ajir video tumaloke routine to sampurno koi janilua keno routine to janile tumalokor poriboloi agro to হুনকালে আহিব HSLC exam final exam সেবাই ঘোষণা কৰা মতে আজি ৰুটিনটো তোমালোকৰ কাৰণে লৈ আহিছো বোর্ড অফ সেকেন্ডাৰী এডুকেশ্বন আসাম সোৱা প্ৰথমটো পৰীক্ষা হ'ব ফেব্ৰুৱাৰী মাহৰ 16 তাৰিখে 2024ৰ ফেব্ৰুৱাৰী মাহৰ 16 তাৰিখে ফ্ৰাইডে দিনা প্ৰথমটো পৰীক্ষা হ'ব ইংলিছ সোৱা আবেলি 9 বজাৰ পৰা 12 বজালৈকে ৰাতিপুৱা 9 বজাৰ পৰা 12 বজালৈকে ইংলিছ আৰু পিছবেলি 1.5 বজাৰ পৰা 4:30 বজালৈকে সো প্ৰথম দিনা আবেলি হে মাত্ৰ পিছবেলি নাই সো 17 তাৰিখে ফেব্ৰুৱাৰী মাহৰ 17 তাৰিখে ছেটাৰডে দিনা যিসকলে একেটে ইলেক্টিভ লৈছে সো মিউজিক ডান্স ওডকাৰ্স বেঙ্গলী এইগুলো যে এইকেইটা যিসকলে ইলেকটিভ লৈছে এইকেইটা মেইন সাবজেক্ট নহয় এইকেইটা ইলেকটিভ হে ইলেকটিভ যিসকলে লৈছে সেইকলে এই চাৰিটা আবেলি আৰু ৰাতিপুৱা আৰু পিছবেলি হ'ল মণিপুৰী চেণ্টেলি এইকেইটা ইলেকটিভে হয় এইকেইটা হ'ল পিছবেলি তাৰপিছৰ দিনা হ'ল ফেব্ৰুৱাৰী 20 তাৰিখে টিউজডে দিনা Social science, I'm going to Homas Began will go social science. It will Tuesday dinner or the paper mahar bistari ke dinner social science abeli hobu. Tumaloke Baldor and Silua. So, paper mahar ekustari ke Wednesday. Idina Egeta Ziakala elective loisi. অর্থাৎ সো পিছবেলি এসএমএস এটু আমি যেটু এমআইএল এসএমএস এটু নহয় এটু হল ইলেকটিভ এসএমএস যেহকলে আমি জেনে কই হিস্ট্রি আমি জেনে কই হিস্টরি হিন্দি জিওগ্রাফি ইলেকটিভ সাবজেক্ট লৈছো ঠিক তেনে কই এসএমএস কোনো ভাই ইলেকটিভ সাবজেক্ট লৈছে হেকলৰ কাৰণে এই পৰীক্ষাটো এসএমএস যেহকলে ইলেকটিভ লৈছে হেকলে পিছবেলি আৰু ৰাতিপুৱা যেহকলে একেটা যেহকলে লৈছে হেকলে আবেলি তাৰপিছৰটো চোৱা এইকেইটা তোমালোকে চাব নালাগে যিসকলে লৈছে সিহঁতে চাই ল'ব তোমালোকৰ মেইন ছাবজেক্টকেইটা চাই লোৱা চ' ফেব্ৰুৱাৰী মাহৰ 23 তাৰিখে হ'ব এম আই এল যিটো আমি সকলোৱে লৈ থাকোঁ এম আই এল কম্পালচৰি যিটো এম আই এল অৰ্থাৎ আমি যিসকলে ইংলিছ মিডিয়াম ইংলিছ এম আই এল বা ইংলিছ পিছৰটো চোৱা ফেব্ৰুৱাৰী মাহৰ 26 তাৰিখে মানডে দিনা জেনেৰেল ছায়েন্স যিটো আমি সমাজ বিজ্ঞান বুলি কওঁ এই চৰি যিটো মেইন বিজ্ঞান সেইটো জেনেৰেল ছায়েন্স চ' এইটো মানডে দিনা হ'ব জেনেৰেল ছায়েন্স ছায়েন্সটো আবেলি হ'ব ফেব্ৰুৱাৰী মাহৰ 27 তাৰিখে টিউজডে দিনা ইদিনা যিসকলে এইকেইটা ইলেক্টিভ লৈছে ৱেবিং and textile design etu elective buru etu elective je hokole etu loise e geta e duta loise elective he kol karone february mahor 27 tarike tuesday dina ei porikha keta abeli hobo isot hekor dina orthat last dina march mahor 4 tarike sorry february mahor 29 তারিখে জেনারেল ম্যাথমেটিক্স টিউজডে দিনা ফেব্রুয়ারি মাহৰ 29 তারিখে দিনা টিউজডে আৰু সেইদিনা হ'ব জেনারেল ম্যাথমেটিক্স যিটো আমি গণিত বুলি কওঁ ম্যাথমেটিক্স সেইটো হ'ব আবেলি চোৱা তাৰপিছৰটো হ'ব মাৰ্চ মাহৰ 2 তাৰিখে ছেটাৰডে সেইদিনা হ'ব যিসকলে হিন্দী ইলেকটিভ লৈছে বেছিভাগ ছাত্ৰ ছাত্ৰীয়ে হিন্দী ইলেকটিভ লয় আৰু কোনোবাই জিঅ'গ্ৰাফি হিষ্টৰী
এডভান্স ম্যাথামেটিক্স লয়। কিন্তু যে জিওগ্রাফি হিস্ট্রি লৈছে সকলৰ পৰীক্ষাটোৰ পিছত, কিন্তু যিসকলে হিন্দী লৈছে সকলৰ আগতে চোৱা, মাৰ্চ মাহৰ 2 তাৰিখে হৈ যাব হিন্দী পৰীক্ষাটো। অৰ্থাৎ আৰু এটা আছে গভৰ্ণমেণ্ট ড্ৰিজিং এইটো ইলেক্টিভ, যিসকলে এই দুটা লৈছে সকলে মাৰ্চ মাহৰ 2 তাৰিখে সেইসকলৰ পৰীক্ষাটো হৈ যাব। আৰু যিসকলে চোৱা এডভান্স ম্যাথামেটিক্স, জিওগ্রাফি, হিস্টোরি, সংকেত, কম্পিউটার সায়েন্স, কমার্স, হোম সায়েন্স, অ্যারাবিক, ফার্সিং, নিউপালি, নেপালি, এইসকল যে এইকেইটা যিসকল ইলেকটিভ লৈছে সেইসকলে মার্চ মাহৰ মানডে দিনা, মার্চ মাহৰ 4 তারিখৰ মানডে দিনা এইকেইটা এই ইলেকটিভ পরীক্ষাকেইটা হ'ব। আৰু পিছবেলি হ'ব ফাইন আর্টস, যিসকলে ফাইন আর্টস লৈছে ইলেকটিভ সেইসকলে দিব পিছবেলি। তোমালোকে পিছত চোৱা, প্লিজ নোট, এই নোটখিনি তোমালোকে চাই ল'বা। তোমালোকৰ ফাইনেল এক্সাম মাত্ৰ 3 মাহমান সময় আছে। তোমালোকে এতিয়াৰ পৰা, যিসকলে আগৰ পৰা পঢ়ি অহা নাই সেইসকলৰ এতিয়াৰ পৰাই তোমালোকে পঢ়িবলৈ ষ্টাৰ্ট কৰি দিয়া। তোমালোকে 3 মাহতে ভাল এটা নম্বৰ আনিব পাৰিবা ভালদৰে পঢ়িলে। চ' এনেধৰণৰ ৰুটিন বা কুৱেশ্যন পেপাৰ যদি পাব খোজা, তেনেহ'লে এতিয়াই মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা। আৰু মই এছএমএছৰ কেইবাটাও চেপ্টাৰৰ কুৱেশ্যন আনচাৰবোৰ আলোচনা কৰিছোঁ, তোমালোকে মোৰ তেনেধৰণৰ ভিডিঅ'বোৰ চাই ল'ব পাৰা। আৰু এতিয়াই মোৰ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই, এতিয়াই ছাবস্ক্ৰাইব কৰা। আৰু আজিৰ ভিডিঅ'টো ইয়ালৈকে সমাপ্ত কৰিছোঁ।